Namaskar, JCC Hongbat Porikamat Hokoluke Swagatam Janaisu, Etia Battery, Bitong Babe. Ebosor Agote Jagirudor Homipor, Hunapur of Hongotito Hoysil, Ek Narukio Hotakandor. Juabosor Baro December Heknika, Doctor Boruar Heart City, Homipot Eti Dorito Porialor Atai Kizonoke Kunu Oikatoluke, Hotakori Toizai. Kintu, Ebosor Bitorte Paharoni Gorpot Zen, Bilin Hoigol He, Mormantic Cotonar Kota. এতিয়া যেন মৃত্যু হত্যা এবোৰ একোটা সাধাৰণ খবৰ মানুহৰ স্বাভাৱিক মানৱীয়তা যেন ক্ৰমাৎ পুৰণি কথা হৈ পৰিবলৈ আৰম্ভ কৰিছে সোনাপুৰৰ যুগদল হত্যাকাণ্ডৰ কথা বাৰু আপোনাৰ মনত পৰেনে এবছৰ হে আগৰ কথা কিন্তু প্ৰাত্যহিকতাত যেন হেৰাই যাবলৈ ওলাইছে সেই নাৰকীয় ঘটনাটোৰ স্মৃতিও ঘটনাটোত একেটা পৰিয়ালৰে পাঁচজনৰ লগতে ভতিজাক এজনক হত্যাকাৰীয়ে হত্যা কৰি আঁতৰি গৈছিল আৰু অকল সেই নহয় হত্যাত বলি হোৱা দুই অবুজ শিশুৰ মূৰ দুটাও চিহ্ন কৰি আঁতৰাই পেলাইছিল ঘাটকে ইয়াৰ পিছতেই সোনাপুৰত এই লৈ বেছ হুলস্থুলৰ সৃষ্টি হৈছিল ইলেক্ট্ৰনিক মিডিয়াত লাইভ হৈছিল এই খবৰ কিন্তু এই ঘটনাৰ ৰহস্যৰ উদঘাটন আজিও নহ'ল কিয় এনে হ'ল কিয় প্ৰকাশ নাপালে কোন হত্যাকাৰী 2010ৰ 12 ডিচেম্বৰ অৰ্থাৎ যোৱা দেওবাৰে এই প্ৰসংগত আলোচনা কৰিবৰ বাবে ডিমৰিয়া নাগৰিক সুৰক্ষা সমিতিৰ উদ্যোগত অঞ্চলটোত অনুষ্ঠিত হৈ যায় এখনি ৰাজহুৱা সভাৰ নামেশ্বৰ বৰুৰ পৌৰহিত্যত অনুষ্ঠিত সভাখনিত হৰকান্ত দলৈ পৰিয়ালৰ হত্যাকাৰীয়ে দৃষ্টান্তমূলক শাস্তি পোৱাৰ দাবী জনোৱা হয় যে পুলিচ প্ৰশাসনে এবছৰৰ পিছতো বিচাৰি উলিয়াব নোৱাৰিল সেয়েহে ৰাইজৰ এটা সন্দেহ হৈছে নিশ্চয় ইয়াত চৰকাৰৰ গাফিলতি আৰু পুলিচ প্ৰশাসনৰ গাফিলতি আছে এই হত্যাকাণ্ডৰ লগত অতি শক্তিশালী মহল জড়িত হৈ আছে ইয়াৰ লগত ৰাজনৈতিক মহল জড়িত হৈ আছে যাৰ কাৰণে চি আই ডি বিভাগে হত্যাকাৰীক চিনাক্ত কৰি ৰাইজৰ আগত তেওঁলোকক মানে উদঙাই দিব পৰা নাই সাধাৰণ মানুহ হোৱাহেঁতেন তেওঁলোকে ইমান দিনে হত্যাকাৰী কোন চিনাক্ত কৰি ৰাইজৰ আগত মানে উদঙাই দিলেহেঁতেন এই জাৰা কৰিব লাগে ধুনীয়া আমাৰ কৰ্মচাৰী এক নম্বৰ তাৰপিছত এতিয়া আমাৰ বিচাৰ হ'ব লাগে এতিয়া তাৰমানে গুটিকে সিটোৱে ধুনীয়া আমাৰ বিচাৰ হ'ব লাগে এতিয়া আমাৰ চি ডি আই না কি চি বি আই পাইছে সেইটো এক বছৰ হ'ল কাৰণ সি কি ৰিজাল্ট পাইছে এতিয়ালৈকে আমাক ৰিজাল্ট দিয়া নাই সেইদিনা আছুৰ ডিমৰিয়া আঞ্চলিক গোটে সন্ধিয়া সোনাপুৰ নতুন বজাৰত যোগদল হত্যাকাণ্ডৰ এবছৰ পূৰ্তিত নিহতসকলৰ স্মৃতিত বন্তি প্ৰজ্বলন কৰে উত্তৰ কাছাৰ উন্নয়নৰ পুঁজিত ব্যাপক দুৰ্নীতিকে ধৰি একাধিক বিষয়ত মুখ্যমন্ত্ৰীৰ পদত্যাগ দাবী কৰি অসম গণ পৰিষদ দলৰ বিভিন্ন সমন্বয়ৰক্ষী সমিতিৰ উদ্যোগত সমগ্ৰ ৰাজ্যতে সোমবাৰে পালন কৰা হয় প্ৰতিবাদী কাৰ্যসূচীৰ মৰিগাঁও জিলাৰ লগতে কাষৰীয়া সোনাপুৰতো আয়োজিত হৈ যায় প্ৰতিবাদী কাৰ্যসূচীৰ অসম গণ পৰিষদৰ আহ্বানত সোমবাৰে অগপ দলে স্থানীয় ভিত্তিত ৰাজ্যজুৰি প্ৰতিবাদী সভা অনুষ্ঠিত কৰে এই সভা অনুষ্ঠিত কৰাৰ লগতে প্ৰধানমন্ত্ৰীলৈকো সমন্বয়ৰক্ষী সমিতিসমূহে একোখনিকৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰে ইয়াৰ অংশ হিচাপে সেইদিনা জাগিৰোড আৰু সোনাপুৰত সহস্ৰাধিক দলীয় কৰ্মীয়ে প্ৰতিবাদী কাৰ্যসূচী পালন কৰে জাগিৰোডত মায়ং ৰাজচক্ৰ বিষয়াৰ জৰিয়তে সমদলকাৰী অগপ কৰ্মীসকলে এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰে প্ৰধানমন্ত্ৰীলৈ সোনাপুৰত প্ৰায় 2000 লোকে সমদল কৰি আহি সোনাপুৰ ৰাজচক্ৰৰ বিষয়াৰ জৰিয়তে প্ৰধানমন্ত্ৰীলৈ এখন স্মাৰক পত্ৰ প্ৰদান কৰি মুখ্যমন্ত্ৰীৰ অপসাৰণৰ দাবী জনায় মৰিগাঁও জিলাৰ লাহৰিঘাট সমষ্টিৰ অগপ কৰ্মীসকলেও সেইদিনা এক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে আৰু ভৱিষ্যতেও আমি আমাৰ আন্দোলন কাৰ্যসূচী চলাই যাম আন্দোলনৰ কাৰ্যসূচী আৰু নিৰ্বাচনৰ যি প্ৰচাৰ অভিযান নিৰ্বাচনৰ যিটো আমাৰ কাম সেইখিনিও আমি সমান্তৰালভাৱে চলাই যাম আৰু এইখিনি আমি দাবী বুলি ভবা নাই আমাৰ ভ্ৰষ্টাচাৰ বেবিচাৰ দুৰ্নীতি বুলি কওঁতে যিবোৰ কথা কংগ্ৰেছে কৰিছে তাৰ বিৰুদ্ধে আমাৰ জেহাদ আমাৰ চলি থাকিব আগুন গৈ পোহ সোমাবৰেই হ'ল পথাৰত আগুনৰ সম্ভেদ দি বজাৰ নৰা পেপাৰ ৰাগি লগা গানৰ অন্ত পৰিব পোহৰ শেষত শীত আৰু আগুন অভিন্ন দুটা যেন মিঠা অনুভৱ হেমন্ত ঋতুৰ বিশেষকৈ ধান খেতিৰ ভঁৰাল হিচাপে স্বীকৃত জিলাখনৰ পশ্চিমাঞ্চলৰ গ্ৰামাঞ্চলসমূহতো সোণগুটিৰ চিকমিক হাঁহিয়ে হাত বাউল দি মাতিছে দাৱনীক ধান চপোৱাৰ লগে লগে ন খোৱাৰ ধুম উঠিছে গাঁওবোৰত কিন্তু জাগিৰোডত উদ্যোগিক ব্যস্ত নাগৰিক জীৱনৰ যান্ত্ৰিকতাত বহুতৰ বাবে হৈ পৰিছে আঘোণৰ সুবাস আৰু ন খোৱা যেন কেৱল মাথো নষ্টালজিয়া ধান চপোৱাৰ পিছত ন খোৱাৰ ধুম উঠে গাঁৱত ঘৰে ঘৰে চলে ন ধানৰ ভোজ ভাত ন ভাত মুঠিৰ লগতে বৰালি মাছ
শাক পাচলিৰ পৰিসৰ আঘোণৰ এই আয়োজন অনন্য কলপাতত বাহি দিয়া ন চাউলৰ গৰম ভাতৰ ধোঁৱাৰ মাজতে মাছৰ টেঙাৰে সানি লোৱা ভাতমুঠিৰ চিনাকি সৌৰভে ৰিঙিয়াই মাতে যেন অতীতক বহুতৰ বাবে আঘোণ এতিয়া নষ্টালজিয়া কাৰণ ব্যস্ত নাগৰিক জীৱনক সাৱটি ল'ব লগা হোৱা দিন ধৰি সোণালী আঘোণৰ মিঠা সুঘ্ৰাণ বহুতৰে বাবে মাথো অতীত এতিয়া ব্যস্ত চহৰ জাগিৰোডতো কৰ্মসূত্ৰে গাঁৱৰ পৰা আহি নাগৰিক জীৱন কটোৱা বহুজনৰ বাবে আঘোণ হৈ পৰিছে এক নষ্টালজিয়া মাথো গ্ৰাম্য জীৱনৰ আঘোণ এতিয়া স্মৃতিসুখৰ মাজতে যেন নিমজ্জিত বহুজনৰ বাবে লেচেৰি বুটলা দিনবোৰ মেট মৰা ধানৰ দিনবোৰ নৰা বজোৱা দিনবোৰ নৰাৰ মাজতে চেচু খনা দিনবোৰ ডাঙৰি অনা দিনবোৰ গৰুৰ বাবে কোমল নৰা কাটি ঘৰলৈ অনা দিনবোৰ দুপৰীয়া মৰণা মৰা খেৰৰ ওপৰত শুই মিঠা ৰ'দ লোৱা দিনবোৰ মৰণা মৰাৰ বাবে গৰুৰ পিছত ঘণ্টা ঘূৰি ধান উখনিওৱা খেৰৰ দমত জঁপিওৱা দিনবোৰ এতিয়া হৈ পৰিছে মাথো অতীতৰ মাদকতা বহুতৰ বাবেই সেই মাদকতাৰ সুঘ্ৰাণো যেন ক্ৰমাৎ হেৰাই যোৱাৰ উপক্ৰম হৈছে কাৰোবাৰ বাবে আমি কথা পাতিছিলোঁ জাগিৰোডৰ দুজনমান নাগৰিকৰ সৈতে এই নষ্টালজিয়াৰ বিষয়ে আঘোণ বুলিলেই তেওঁলোকৰ মানসপটত জিলিকি উঠে এখনি অবিস্মৰণীয় ছবি আমাৰ এটা উৎসৱ জাতীয় এটা অনুষ্ঠান আছে ন খোৱা কিন্তু কথা হৈছে কি আজিৰ যি আমি ন খাইছিলোঁ এতিয়াও মনত আছে আমাৰ যিটো সমাজ ব্যৱস্থা সেই সমাজ ব্যৱস্থাত সেৱা দিয়া বৰা ভাত হাঁহ মাংসৰ গোটা ভাজি কোমোৰা দি মাংস তাৰ লগতে উখোৱা চাউলৰ ভাত চুঙা চাউল এই সকলোবিলাক মিলাই পেলাই যিটো এক সুস্বাদু আহাৰ আমি গোটেই বছৰটোৰ প্ৰথম অৱস্থাতেই নতুন চাউলেৰে যি আৰম্ভ কৰিছিলোঁ সেই আৰম্ভ কৰা যিটো লোভ সেই লোভটো আজিৰ তাৰিখত লাহে লাহে হেৰাই যোৱা হৈছে গতিকে সেইটো এটা মানে বেলেগ আনন্দ সেই আনন্দটো মানে কি এতিয়া মই ঠিক ভাষাৰে প্ৰকাশ কৰিব নোৱাৰোঁ কেনেকুৱা আনন্দ কিন্তু আজিকালি মানে হৈছে কি মানুহবিলাক গাঁৱৰ পৰা চহৰমুখী হৈছে যিকোনো কাৰণতে নহওক লাগে চাকৰিৰ ক্ষেত্ৰতে হওক আন কাৰণতে হওক তেওঁলোকে বাহিৰলৈ ওলাই আহিছে আহি পেলাই এতিয়াও নখোৱাটো তেওঁলোকে পাতে ঠায়ে ঠায়ে কিন্তু সেইটো যেন কিবা অলপমান গাইগুটীয়াভাৱে তেওঁলোকে পাতিবলৈ লৈছে তেনেকুৱা এটা মানে ভাৱ হয় আমিও নখাওঁ ইয়াত যে এতিয়া চহৰত থাকি যে আমি ন নাখাওঁ এনেকুৱা কথা নহয় আমিও নখাওঁ মানে হাঁহ মাৰিয়ে বা মাছে মাংসৰে আমি ভালকৈ নখাওঁ কিন্তু সেই আগৰ যিটো মানে আনন্দ সেই আনন্দটোনে এতিয়া আমি মানে উপলব্ধি কৰিব নোৱাৰোঁ মই মানে দুয়োটাৰ মাজত সেইটোৱে মই পাৰ্থক্য বিচাৰি পাওঁ কাৰ্বি ছাত্ৰ সন্থাৰ মৰিগাঁও জিলা সমিতিৰ তৰফৰ পৰা চৰকাৰৰ ওচৰত দাবী জনোৱা হৈছে যে ভৈয়ামত বসবাস কৰা কাৰ্বিসকলৰ বাবে যি উন্নয়ন পৰিষদ গঠন কৰাৰ কথা ঘোষণা কৰা হৈছে বহু উন্নয়ন পৰিষদৰ নাম আৰ্মি কাৰ্বি উন্নয়ন পৰিষদৰ পৰিৱৰ্তে ভৈয়াম কাৰ্বি উন্নয়ন পৰিষদ কৰিব লাগে ছাত্ৰ সন্থাটিৰ বিষয়ববীয়াসকলে মঙলবাৰে জাগিৰোডত এখন সংবাদমেলৰ জৰিয়তে এই দাবী উত্থাপন কৰে ভৈয়ামৰ কাৰ্বিসকলৰ বাবে গঠিত হ'বলগীয়া উন্নয়ন পৰিষদৰ নামটো বিধানসভাৰ মজিয়াত ভৈয়াম কাৰ্বি উন্নয়ন পৰিষদ হিচাপে গৃহীত হৈছিল আৰু সেই নামেৰেই পৰিষদখনিক নামাংকিত কৰিবলৈ দাবী জনাইছে কাৰ্বি ছাত্ৰ সন্থাৰ লগতে অটোনমি ডিমাণ্ড মুভমেণ্ট কাউন্সিল আৰু কাৰ্বি আৰ্লছ' এছ এম নামৰ সংস্থা দুটিয়ে ছাত্ৰ সংস্থাটিয়ে উক্ত দুই ভাতৃসম সংগঠনৰ সৈতে মঙলবাৰে অনুষ্ঠিত এখনি সংবাদমেলত প্ৰকাশ কৰে যে অলপতে কেবিনেট উপসমিতিৰ অনুমোদনক্ৰমে জাৰি হোৱা দুই চৰকাৰী জাননীত উক্ত পৰিষদক আমৰি কাৰ্বি উন্নয়ন পৰিষদ হিচাপে নামাকৰণ কৰা দেখা গৈছে এই ক্ষেত্ৰত সংস্থাকেইটিৰ বিষয়ববীয়াই স্পষ্ট কৰি দিয়ে যে আমৰি শব্দৰ নামটোৱে ভৈয়ামত বসবাস কৰি থকা সমূহ কাৰ্বি লোকক প্ৰতিনিধিত্ব নকৰে সংবাদমেলত সংগঠনকেইটিৰ নেতৃবৃন্দই লগতে আঙুলিয়াই দিয়ে যে বাজেট গ্ৰহণৰ কালত বিধানসভাৰ মজিয়াতো মুখ্যমন্ত্ৰীয়ে আমৰি কাৰ্বিৰ ঠাইত ভৈয়াম কাৰ্বি হিচাপে সুধৰণিৰ নিৰ্দেশ দিছিল ইয়াৰ পিছত ৰাজ্যপালেও ভৈয়ামৰ কাৰ্বিসকলৰ বাবে ভৈয়াম কাৰ্বি উন্নয়ন পৰিষদ বুলিয়েই পৰিষদখনিক অনুমোদন দিছিল সংবাদমেলত কাৰ্বি ছাত্ৰ সন্থাৰ সভাপতি বীৰেণ টিমুং বাংথাই সম্পাদক খগেন ৰংহাং বাংথাইৰ লগতে আন দুই ভাতৃ সংগঠন কেইবাগৰাকী বিষয়ববীয়াও উপস্থিত আছিল কেৱল দিছপুৰৰ বিধায়ক অকণ বৰা ডাঙৰীয়াহে এই ক্ষেত্ৰত বেছিকৈ মাত মাতি আহিছে গতিকে অকণ বৰা ডাঙৰীয়া কাৰ্বিৰ যিটো উন্নয়নৰ ক্ষেত্ৰত কাৰ্বিসকলৰ ডিভিজনটো আমি বিচৰা নাই আৰু এই ক্ষেত্ৰত এই ডিভিজনৰ পৰা আঁতৰি থাকিবলৈ আমি আহ্বান কৰিছোঁ কাৰণ কাৰ্বিসকলৰ এইটো হৈছে তেওঁলোকৰ নিজা বস্তু আৰু সেই নিজা বস্তুটোক কাৰ্বিসকলৰ নিজা বস্তুটোক তেওঁ মানে কাৰ্বিসকলৰ নিজাকেই
সেইটো ইউটিলাইজ কৰিব দিব লাগে আৰু যদি তেওঁলোকে এই বিষয়টোত বেছি হস্তক্ষেপ কৰি থাকে তেতিয়া আমি কাৰ্বি ছাত্ৰ সন্থাৰ পৰা এটা কথাই কৈছোঁ যে তেওঁলোকৰ যিখিনি ৰাজহুৱা সভা সমিতি হ'ব এই সভা সমিতিত আমি সদায় কাৰ্বি ছাত্ৰ সন্থাই বাধা পথালি দি আহিম গতিকে এই ডেভেলপমেণ্ট কাউন্সিলটোক আমিৰ পৰিৱৰ্তে ভয়াম কাৰ্বি কৰিব লাগে বুলি আমি কাৰ্বি ছাত্ৰ সন্থাই দাবী জনাওঁ যোৱা সোমবাৰৰ পৰা অনুষ্ঠিত হৈছে অঞ্চলটোৰ উচ্চ শিক্ষানুষ্ঠান জাগিৰোড মহাবিদ্যালয়ৰ মহাবিদ্যালয় সপ্তাহ পুৱা পতাকা উত্তোলনেৰে আৰম্ভ হোৱা মহাবিদ্যালয় সপ্তাহটিৰ প্ৰথম দিনা শিক্ষা অনুষ্ঠানখনিৰ ছাত্ৰ ছাত্ৰীসকলে এটি সাংস্কৃতিক শোভাযাত্ৰাৰো আয়োজন কৰে মহাবিদ্যালয় সপ্তাহৰ কাৰ্যসূচীত আছে লঘু আৰু গুৰু ক্ৰীড়া প্ৰতিযোগিতা সংগীত শাস্ত্ৰীয় নৃত্য আৰু লোকনৃত্য প্ৰতিযোগিতা সাহিত্য প্ৰতিযোগিতা সৃষ্টিশীল নৃত্য প্ৰতিযোগিতা তৰ্ক আৰু আলোচনাৰ লগতে একাংকিকা আৰু ভেকচন প্ৰতিযোগিতা শনিবাৰে দিনৰ ভাগত এই সাংস্কৃতিক অনুষ্ঠানৰ জৰিয়তে সামৰণি পৰিব এই মহাবিদ্যালয়ৰ সপ্তাহ এটা প্ৰতিযোগিতা এটা বৰগীতৰ প্ৰশিক্ষণ সত্ৰীয়া নৃত্যৰ জ্যোতি সংগীত বিষ্ণুৰাভা গীত এনেকুৱা ধৰণৰ আমি কৰ্মশালা জাতীয় পাতিম নাটকৰ তেনেকৈ এবাৰ নাটকো হ'ব নাটক প্ৰতিযোগিতাও আমি পাতিবলৈ ধৰিছোঁ কেইবছৰমান আমাৰ এইটো বন্ধ হৈ আছিলে তো আমি ভাবিছোঁ অন্তত কলেজখনত সাংস্কৃতিক পৰিৱেশ এটা গঢ় লৈ উঠক যেতিয়া গোটেই ছাত্ৰ ছাত্ৰীবিলাক যেতিয়া সংস্কৃতি মন এটা থাকিব দুষ্কৃতি তেতিয়া অট'মেটিক মানে নিজে নিজে নাইকিয়া হৈ যাব তো সেইটোৱে ভাবিছোঁ যে আমি তেওঁলোকক কিবা এটা পৰিৱেশ আমি দিবৰ কাৰণে চেষ্টা কৰিছোঁ সেইখিনি ছাত্ৰ ছাত্ৰীকো সকলো সহযোগিতা লাগিব আমাৰ শিক্ষকসকলেও সহযোগিতা লাগিব যোৱা দেওবাৰে গুৱাহাটীৰ চানমাৰীত অনুষ্ঠিত হৈ থকা উত্তৰ পূব গ্ৰন্থমেলাৰ লগত সংগতি ৰাখি প্ৰকাশ পাইছে জাগিৰোড মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ সহযোগী অধ্যাপক সাংবাদিক সাহিত্যিক দীপকজ্যোতি বৰুৱাৰ 20টি প্ৰবন্ধৰ এখনি সংকলন ভিন্ন বাক গুৱাহাটীৰ এক প্ৰকাশন গোষ্ঠী পুথি প্ৰকাশৰ দ্বাৰা প্ৰকাশিত হোৱা এই গ্ৰন্থখনিত সন্নিৱিষ্ট ৰচনাকেইখনি দৈনিক জনমভূমি কাকতত স্তম্ভলেখা হিচাপে ইতিপূৰ্বে প্ৰকাশ পাইছিল গ্ৰন্থখনিত সন্নিৱিষ্ট প্ৰবন্ধকেইটি সাহিত্য আৰু সংস্কৃতি সম্বন্ধীয় ভিন্ন স্বাদৰ লেখাসমূহত স্বাদ লোৱাৰ সুযোগ পাব আগ্ৰহী পাঠকে জাগিৰোড থানাৰ নীলিত 37 নং ৰাষ্ট্ৰীয় ঘাইপথত যোৱা নিশা প্ৰায় 11:30 বজাত সংঘটিত হয় এক ভয়াৱহ পথ দুৰ্ঘটনা সেই দুৰ্ঘটনাত থিতাতে 4জন লোক নিহত হোৱাৰ লগতে 2জন লোক গুৰুতৰভাৱে আহত হয় জানিব পৰা মতে AS02A 2301 নম্বৰৰ চিমেণ্টভৰ্তি ট্ৰাকখনত নিশা দ্ৰুতগতিত গৈ থকা AS01SE1914 নম্বৰৰ টাটা DI গাড়ীখনে খুন্দা মাৰে ফলত টাটা DI গাড়ীখনত যোৱা মাইটাছ কোম্পানীৰ 2জন শ্ৰমিক দিজু বৰদলৈ আৰু মনু বড়ো নিহত হোৱাৰ উপৰি ট্ৰাকখনৰ চালক প্ৰমোদ ৰয় আৰু হেণ্ডমেন অধেশ পাছোৱান নিহত হয় নিহত দিজু বৰদলৈ নেৰি মকৰীয়া গাঁৱৰ আৰু মনু বড়ো জাগিৰোডৰ দেওশালৰ বুলি চিনাক্ত কৰা হৈছে আনহাতে ট্ৰাকখনৰ চালক আৰু হেণ্ডমেন দুজন ডিব্ৰুগড়ৰ মৰাণহাট ৰাণীপথৰ বুলি জানিব পৰা গৈছে চিকিৎসাৰ বাবে প্ৰেৰণ কৰা আহত দুজন হৈছে মৰিগাঁৱৰ দণ্ডুৱা মাজগাঁৱৰ মেহমুদ আলী আৰু জাগিৰোড পশ্চিম নগাঁৱৰ জয় কৰ্মকাৰ উল্লেখযোগ্য যে আহত দুজনৰ এজন টাটা DI গাড়ীখনৰ চালক আৰু আনজন শ্ৰমিক আছিল গাড়ীখন মানে বেয়া হৈছিলে ইয়াতে ৰখি আছিল ৰাস্তাৰ ওপৰতে তেতিয়া মানে এখন গাড়ী আহি পেলাই সৰু গাড়ী এখনে আহি পেলাই এই গাড়ীখন খুন্দিয়াই দিলে আৰু এই ট্ৰাকখনৰ ড্ৰাইভাৰটোৱে মানে নট টাইট কৰি আছিলে সেই মানুহজনকো মহতিয়াই পেলাই খুন্দা মাৰি পেলাই আহি পেলাই গাড়ীখন ইয়াতে সোমাই গ'ল তাৎপৰ্যপূৰ্ণ যে দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছত ফৰলাইন নিৰ্মাণকাৰী সংস্থা মাইটাছৰ কোনো বিষয়াবৰ্গ ঘটনাস্থলীত উপস্থিত নোহোৱাত ক্ষুব্ধ হৈ পৰিছে স্থানীয় ৰাইজ আজিৰ সংবাদ পৰিক্ৰমাত ইমানেই পুনৰ লগ হ'ম অহা সপ্তাহৰ একেটা চেনেলৰ একেটা সময়তে জাগিৰোড মৰিগাঁৱৰ কাষৰীয়া অঞ্চলৰ বা বাতৰিসমূহ লৈ আমি উপস্থিত হ'ম প্ৰতি বুধবাৰে সন্ধ্যা আৰু বৃহস্পতিবাৰে পুৱা নমস্কাৰ